Hey everyone, মোৰ নাম সয়নিকা আৰু কালাৰ্ছ অন ছায়া নামৰ এই চেনেলটোলৈ আপোনালোকক স্বাগতম। আশা কৰোঁ সকলো ভালে আছে। আজি মই দেখুৱাবলৈ লৈছোঁ এই গৰ্জিয়াছ পাৰ্টি লুকটো। আজিৰ এই লুকটোৰ আকৰ্ষণীয় অংশ হৈছে গ্ৰীণ মেটালিক আইশ্বেডো। আহকচোন চাওঁ লুকটো কেনেকৈ ক্ৰিয়েট কৰিলোঁ। স্ক্ৰাবিং আৰু ফেচ ৱাছ কৰাৰ পিছত মই প্ৰথমে মুখত ময়শ্চাৰাইজাৰ লগাই ল'ম আৰু তাৰ বাবে মই নিভিয়াৰ এই ছফ্ট ময়শ্চাৰাইজাৰটো ইউজ কৰিছোঁ। ইয়াৰ পিছত মুখৰ সোঁমাজৰ অংশত মই প্ৰাইমাৰ লগাম। মোৰ স্কিনখন কম্বিনেশ্যন স্কিন, যাৰ বাবে গৰম আহিলেই মোৰ মুখৰ সোঁমাজৰ অংশখিনি অইলি হ'বলৈ ধৰে। সেয়েহে এটা ভাল প্ৰাইমাৰ লগাই অইলি হোৱাৰ প্ৰব্লেমটো অলপ হ'লেও দূৰ কৰিব পাৰি। প্ৰাইমাৰ লগোৱাৰ পিছত মই মুখত ফাউণ্ডেশ্যন লগাম আৰু আজি Maybelline Fit Me Matte and Porelessৰ 310 শ্বেডটো ইউজ কৰিছোঁ। নৰ্মেলি এই শ্বেডটো মোৰ কাৰণে অলপ ডাৰ্ক হয়, কিন্তু যিহেতু এতিয়া টেনিঙৰ কাৰণে মোৰ স্কিনখন অলপ ডাৰ্ক হৈ গৈছে, সেয়েহে এই শ্বেডটো এতিয়াৰ বাবে মোৰ স্কিনৰ লগত ভালকৈ মেচ কৰে। ফ্লেট ব্ৰাছ এডালেৰে ফাউণ্ডেশ্যনখিনি এপ্লাই কৰি লোৱাৰ পিছত ব্লেণ্ডিং স্পঞ্জডালেৰে এনেকৈ ব্লেণ্ড কৰি লৈছোঁ। এই স্পঞ্জডাল ইউজ কৰাৰ আগতে মই পানীত তিয়াই ৰাখিছিলোঁ আৰু তাৰপিছত চেপি পেলাই গোটেই পানীখিনি উলিয়াই লোৱাৰ পিছত এনেকৈ ইউজ কৰিছোঁ। অলপ তিয়াই ল'লে স্পঞ্জডাল ছফ্ট হৈ যায় আৰু এইডালেৰে ব্লেণ্ড কৰাও ইজি হৈ যায়। মুখ আৰু ডিঙিত ফাউণ্ডেশ্যন লগোৱাৰ পিছত মই এতিয়া Maybellineৰ এই এজ ৰিৱাইন কনচিলাৰডালেৰে মোৰ আণ্ডাৰ আই এৰিয়াটো আৰু চকুৰ পতাত, কপালৰ তলৰ অংশত, থুতৰিৰ মাজভাগত আৰু ওঠৰ অলপ ওপৰত এনেকৈ কনচিলাৰ লগাই লৈছোঁ। কনচিলাৰটো লগাওঁতে যদিও অলপ মোক দেখাত অদ্ভুত লাগিছে, তথাপি ভালকৈ ব্লেণ্ড কৰি লোৱাৰ পিছত চব ঠিক হৈ যাব। কনচিলাৰ লগোৱা জেগাখিনি অলপ ব্ৰাইট দেখুৱাৰ উপৰিও ইয়াত থকা ডাৰ্ক চাৰ্কল বা ডাৰ্ক স্পটবোৰো অলপ লেছ ভিজিবল হৈ যায়। কিন্তু এইখিনিতে মই মোৰ ৰিং লাইটটোৰ বেছি ওচৰলৈ আহি যোৱাৰ কাৰণে অলপ ফ্লেশ্ববেক দেখা পাইছে, কিন্তু এনেই কনচিলাৰটোৱে ফ্লেশ্ববেক ক্ৰিয়েট নকৰে। এতিয়া ৱেট এণ্ড ৱাইল্ডৰ এই কণ্ট'ৰিং পেলেটৰ পৰা ছেটিং পাউডাৰটো লৈ মই মোৰ কনচিলাৰখিনি ছেট কৰি লৈছোঁ। চকুৰ পতাত আৰু চকুৰ তলৰ অংশত মই অলপ বেছিকৈয়ে পাউডাৰ লগাইছোঁ, কাৰণ পাউডাৰে এই অংশখিনিত ক্ৰিচিং বা ক্ৰেকিং নোহোৱাকৈ ৰাখে। ইয়াৰ পিছত মই আইব্ৰাও আঁকি ল'ম আৰু তাৰ বাবে Maybellineৰ এই আইব্ৰাও পেঞ্চিলডাল ইউজ কৰিছোঁ। ভিডিঅ'টোত যদিও মই অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দেখুৱাইছোঁ, তথাপি আইব্ৰাও আঁকোতে যথেষ্ট সময় লাগে। দুইডাল আইব্ৰাও আঁকোতে মোৰ এৰাউণ্ড 10 মিনিটমান লাগিছিলে। আৰু মোৰ আইব্ৰাও ৰুটিনটো সদায় একেই থাকে, সেয়েহে মই ভাবিছোঁ যে মই মোৰ প্ৰত্যেকটো ভিডিঅ'তে আইব্ৰাওৰ ৰুটিনটো নেদেখুৱাই আইব্ৰাওৰ বাবে এটা ছেপাৰেট ভিডিঅ' ক্ৰিয়েট কৰিম আৰু মোৰ ভিডিঅ'বোৰৰ লগত সেই ভিডিঅ'টো লিংক কৰি দিম, যাতে কোনোবাই যদি মোৰ আইব্ৰাওৰ ৰুটিনটো চাব বিচাৰে তেন্তে সেই লিংকটো ক্লিক কৰিলেই হ'ল। আইব্ৰাওডাল আৰু বেছি শ্বাৰ্প দেখাবৰ বাবে মই এনেকৈ সৰু ব্ৰাছ এডালেৰে কনচিলাৰ লৈ আইব্ৰাও ছাইডত এনেকৈ আঁকি লৈছোঁ আৰু আইব্ৰাওৰ ছাইডবোৰ অলপ ক্লিন কৰি লৈছোঁ। ইয়াৰ পিছত মই ক্ৰীম কণ্ট'ৰিং আৰু হাইলাইটিং কৰিম আৰু তাৰ বাবে Maybellineৰ ভি ফেচ ডুঅ' কণ্ট'ৰ ষ্টিকডাল ইউজ কৰিছোঁ। এই ষ্টিকডালৰ আনটো মূৰত থকা হাইলাইটাৰডালে এটা পাৰ্লি ফিনিছ দিয়ে, যোনটো স্কিনত লগালে খুব ধুনীয়া দেখি। পাউডাৰ প্ৰডাক্টছৰ আগতে ক্ৰীম প্ৰডাক্টছ লগালে সেই প্ৰডাক্টটো বহুত দেৰিলৈকে ফেড নোহোৱাকৈ থাকে। সেয়েহে যদি আপুনি বহুত দেৰিলৈকে মেকআপটো ফেড নোহোৱাকৈ ৰখাটো বিচাৰে, তেতিয়া এনেকৈ ক্ৰীম প্ৰডাক্টছ লগাব পাৰে পাউডাৰ প্ৰডাক্টছৰ আগতে। এতিয়া আই মেকআপৰ ফালে যাওঁ আৰু তাৰ বাবে মই মেকআপ ৰেভলিউশ্যনৰ ফ্ললেছ 4 পেলেটৰ পৰা এই অৰেঞ্জ শ্বেডটো ইউজ কৰিছোঁ আৰু এই শ্বেডটো মই ট্ৰেনজিশ্যন শ্বেড হিচাপে ইউজ কৰিছোঁ।
চকুৰ পটাৰ একেবাৰে ওপৰত লগোৱা মেট আৰু লাইট কালাৰৰ শ্বেডটোক আমি ট্ৰেনজিশ্যন শ্বেড বুলি কওঁ আৰু এই শ্বেডটো এডাল ফ্লাফি আৰু ৰাউণ্ড ব্ৰাছেৰে এপ্লাই কৰে ট্ৰেনজিশ্যন শ্বেডটো এপ্লাই কৰাৰ ঠিক তলতে এতিয়া এই ব্ৰিক ৰেড শ্বেডটো এপ্লাই কৰিছোঁ এডাল সৰু ব্ৰাছেৰে আৰু এনেকৈ মই মোৰ অৰিজিনেল ক্ৰিজ লাইনৰ ওপৰত এটা নতুন ক্ৰিজ লাইন ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিছোঁ একচুৱেলি মোৰ হুডেড আইলিডছ আছে আৰু সেইকাৰণে চকু ভালকৈ মেলিলে মোৰ ক্ৰিজ লাইনটো দেখা নাপায় কিন্তু যিসকলৰ এখন বহল চকুৰ পতা আছে বা ডাঙৰ আইলিড এখন আছে সেইসকলে নিজৰ নেচাৰেল ক্ৰিজ লাইনতে এই ব্ৰিক ৰেড শ্বেডটো এপ্লাই কৰিব পাৰে ইয়াৰ পিছত আইলিডত য'ত মই গ্ৰীণ মেটালিক আইশ্বেডোটো লগাম তাত মই প্ৰথমে বেছ হিচাপে এই ব্লেক কাজলটো এপ্লাই কৰি লৈছোঁ কাজলটোৰে মই লাহে লাহে ওপৰলৈ এপ্লাই কৰি গৈছোঁ কিন্তু মই একেবাৰে ওপৰলৈকে লগাই নলওঁ কাৰণ তেনে কৰিলে কাজলখিনি ব্লেণ্ড কৰিবলৈ পিছত অলপ দিগদাৰী হ'ব পাৰে কাজল লগোৱাৰ পিছত মই এনেকৈ কিউটি পেডালৰ সহায়ত অলপ ওপৰলৈকে ভালকৈ ব্লেণ্ড কৰি ল'ম যাতে গ্ৰীণ মেটালিক শ্বেডটো এপ্লাই কৰিবলৈ এটা স্মুথ লিড এৰিয়া পাওঁ এই ব্লেক কাজলটো লগোৱাৰ এটাই কাৰণ যে ব্লেকৰ ওপৰত গ্ৰীণ মেটালিক শ্বেডোটো খুব ধুনীয়াকৈ ফুটি উঠিব আৰু সেই গ্ৰীণ শ্বেডটো লং লাষ্টিঙো হ'ব মন কৰিব যে মই চকুৰ আউটাৰ কৰ্নাৰলৈকে এই কাজলটো এপ্লাই কৰা নাই কাৰণ তাত মই এই ব্ৰাউন শ্বেডটো এপ্লাই কৰিম মোৰ আউটাৰ কৰ্নাৰটো ডাৰ্ক কৰিবৰ কাৰণে এতিয়া সেই একেটা ব্ৰাউন শ্বেড লৈ মই আগতে এপ্লাই কৰা ব্ৰিক ৰেড শ্বেডটো আৰু কাজলটোৰ মাজত থকা গেপখিনি ফিল আপ কৰিবলৈ ট্ৰাই কৰিছোঁ যাতে গোটেই আই মেকআপটো ভালকৈ ব্লেণ্ড হোৱা যেন দেখা পায় ইয়াৰ পিছত সেই ব্ৰিক ৰেড শ্বেডটো লৈ মই মোৰ ক্ৰিজ লাইনটো আকৌ এবাৰ ডিপ কৰি লৈছোঁ এতিয়া এই ব্ৰাউন শ্বেডটো আকৌ এবাৰ এডাল সৰু ব্ৰাছত লৈ পেলাই মোৰ লোৱাৰ লেছ লাইনত এনেকৈ আঁকি লৈছোঁ লোৱাৰ লেছ লাইনত এনেকৈ আঁকাৰ লগে লগে মই সেই ব্ৰাউন শ্বেডটোৰেই ওপৰৰ আই মেকআপখিনিৰ লগতো এনেকৈ জইন কৰি লৈছোঁ যাতে ওপৰৰ মেকআপ আৰু তলৰ মেকআপখিনি বেলেগ বেলেগ যেন নেদেখায় এতিয়া ষ্টাৰ অফ দ্য শ্ব' এই গ্ৰীণ মেটালিক আইশ্বেডোটো মোৰ আইলিডত এপ্লাই কৰিম শ্বেডটো এপ্লাই কৰিম এই সৰু ফ্লেট ব্ৰাছডালেৰে লিকুইড আইশ্বেডোটোৰ লগত অহা ওৱানডালেৰে এপ্লাই কৰাতকৈ এই ব্ৰাছডালেৰে এপ্লাই কৰিবলৈ বেছি সুবিধা হয় লিকুইড আইশ্বেডো এপ্লাই কৰাৰ ক্ষেত্ৰত খুব সাৱধানেৰে আৰু লাহে লাহে এপ্লাই কৰিব লাগে কাৰণ লিকুইড আইশ্বেডোবোৰ শুকাবৰ বাবে সময় লাগে খৰধৰ কৰোঁতে যদি ইয়াৰে অলপ লিডৰ বেলেগ অংশত লাগি যায় তাক চাফা কৰা অলপ দিগদাৰ হয় আৰু গ্লিটাৰবোৰো চাৰিওফালে স্প্ৰেড হৈ গৈ আই লুকটো মেচি কৰি পেলাব পাৰে এই লিকুইড আইশ্বেডোটো মই মোৰ আৰ্টিফিচিয়েল ক্ৰিজ লাইনলৈকে লগাই লৈছোঁ যাতে চকু মেলিলে এই শ্বেডটো দেখা পাই থাকে এই গ্ৰীণ কালাৰটো লগোৱাৰ পিছত মোৰ ক্ৰিজ কালাৰটো অলপ ফেডেড হৈ যোৱা নিচিনা লাগিলে সেয়েহে মই আকৌ সেই ব্ৰাউন কালাৰটো আৰু ব্ৰিক ৰেড শ্বেডটো লৈ আকৌ এবাৰ মোৰ ক্ৰিজ লাইনটো ইণ্টেন্সিফাই কৰি লৈছোঁ আই মেকআপ মানেই হৈছে আই শ্বেডোবোৰ লাহে লাহে ইণ্টেন্সিফাই কৰি যোৱা তেতিয়াহে পিছত গৈ আই মেকআপটো দেখিবলৈ খুব ধুনীয়া হয় সেয়েহে চকুৰ আউটাৰ কৰ্নাৰটো আৰু অলপ ডিপ কৰিবৰ বাবে এই ব্লেক শ্বেডটো এপ্লাই কৰিছোঁ ইয়াৰ পিছত এই চেম্পেইন কালাৰৰ আই শ্বেডোটো লৈ মই মোৰ চকুৰ ইনাৰ কৰ্নাৰ কেইটা হাইলাইট কৰি লৈছোঁ আৰু এনেকৈ ব্ৰাউ বনতো হাইলাইটাৰ লগাইছোঁ ইয়াৰ পিছত চকুত কাজলো লগাই ল'ম এইবাৰ বাকী থাকি যোৱা মুখৰ মেকআপখিনি কমপ্লিট কৰি লওঁ আৰু তাৰ বাবে ৱেট এণ্ড ৱাইল্ডৰ এই কণ্টুৰিং পেলেটৰ পৰা ব্ৰঞ্জাৰ লগাইছোঁ যিহেতু মই শাৰ্প কণ্টুৰিং এটা কৰিব বিচৰা নাই সেয়েহে মই এডাল ফ্লাফি ৰাউণ্ড ব্ৰাছ ইউজ কৰি ব্ৰঞ্জাৰখিনি এপ্লাই কৰি লৈছোঁ যাতে মই এটা ডিফিউজ লুক পাওঁ চিকবনৰ তলত মোৰ জ লাইনত আৰু কপালত এনেকৈ ব্ৰঞ্জাৰ লগাই লৈছোঁ যিসকলৰ মোৰ নিচিনা এনেকুৱা ডাঙৰ কপাল এখন আছে তেওঁলোকে ব্ৰঞ্জাৰ লগাই
সাইজটো অকমান সৰু দেখুৱাব পাৰে আৰু ইয়াকে কয় পাৱাৰ অফ মেকআপ একেটা ব্ৰঞ্জাৰ এই সৰু ব্ৰাছডালত লৈ মই মোৰ নোজ কন্ট্ৰোলিং কৰি লৈছো এই ব্ৰাছডাল মেবেলিনৰ এটা কন্ট্ৰোল পেলেটৰ লগত পোৱা কিন্তু হসাই ব্ৰাছডাল নোজ কন্ট্ৰোলিংৰ কাৰণে খুবেই হেল্পফুল ইয়াৰ পিছত হাইলাইটাৰ লগাই লম চিক বোনছত আৰু মোৰ আইব্ৰাউজৰ ওপৰত নাকৰ মূৰতো এনেকৈ হাইলাইটাৰ লগাই লৈছো ব্লাছাৰৰ বাবে আজি কালাৰবাৰৰ এই ম্যাট ব্লাছটো ইউজ কৰিছো আৰু ইমান ধুনীয়াকৈ ব্লাছটোৰ কালাৰটো মোৰ চকুৰ ট্ৰানজিশন কালাৰৰ লগত মেচ কৰিছে ফেস মেকআপ কমপ্লিট হোৱাৰ পিছত মই এনেকৈ উঠত লিপ লাইনাৰে লাইনিং কৰি লৈছো আৰু ইয়াৰ পিছত মেবেলিনৰ এই পাউডাৰ ম্যাট লিপষ্টিকটো এপ্লাই কৰিম ইয়াৰ পিছত আইল্যাশত মাস্কাৰা লগাই ললো আৰু ফলছ ল্যাশেছ লগাই ললো ফাইনালি আজি এই পাৰ্টি মেকআপ লুকটো কমপ্লিট হৈছে এই মেকআপ টিউটোৰিয়েলটো চাই কেনেকুৱা পালে কমেন্টৰ যোগেদি মোক জনাই যেন যদি চাই ভাল লাগিলে লাইক বাটনটো ক্লিক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আকৌ লগ পাম কিন্তু আজিলৈ বাই